Welcome everyone. Priya Hikrati Hagol, Agar Klasot Aami Khomotar Hoinga Aru Bohishto Homborge Alasona Korilu. Azir Klasot Aami Khomotar Bivinno Prakar Humonu Kiki Hebikhoye Alasona Koru. Apnaloke Jane Ba Aami Hokoloye Janu Je Bivinno Rajnitik Pandite Khomotak Bivinno Dharonere Bibhokto Korise. Iyar Bhitorot Aami Khomotak Rajnitik Orthonoitik ভৌতিক বা মনস্তাত্ত্বিক আদি ভাগত বিভক্ত কৰিব পাৰোঁ প্ৰিয় শিক্ষাৰ্থীসকল আমি সকলোৱে কম বেছি পৰিমাণে ক্ষমতা সম্পৰ্কে জ্ঞাত বা ইয়াৰ বিভাগসমূহ কেনে হ'ব পাৰে সেই সম্পৰ্কে জ্ঞাত তথাপিও আমাৰ আলোচনাৰ সুবিধাৰ্থে আজি আমি ক্ষমতাক কিছুমান নিৰ্দিষ্ট ভাগত বিভক্ত কৰি ইয়াৰ ওপৰত আলোচনা আগবঢ়াবলৈ বিচাৰিছোঁ প্ৰথমে আমি ইয়াৰ কোর্সিভ পাওয়ার সম্পর্কে আলোচনা করুন যে কোর্সিভ পাওয়ার হে হল ভীতিমূলক ক্ষমতা এই শব্দটোৱে আমাক কৈ আছে এইটো কেনেকুৱা ধৰণৰ ক্ষমতা হ'ব পাৰে বা কেনে ধৰণৰ ক্ষমতা ইয়াত প্ৰয়োগ হয় যে ভয়মূলক ক্ষমতা যি ক্ষমতা ভয় দেখুৱাই আনৰ ওপৰত প্ৰয়োগ কৰা হয় তাকেই ভীতিমূলক ক্ষমতা বুলি কোৱা হয় উদাহৰণস্বৰূপে এজন ব্যক্তিয়ে যেতিয়া আন এজন ব্যক্তিক ভয় দেখুৱাই তেওঁৰ হতুৱাই কোনো এটা কাম কৰাব বিচাৰে তেতিয়াই ভীতিমূলক ক্ষমতাৰ সৃষ্টি হয় যে কোর্সিভ পাৱাৰ ইজ ওৱান উইন পাৱাৰ ইজ এক্সাৰচাইজ উইথ দ্য হেল্প অফ কোর্সিভ মেজাৰ্ছ লাইক ফেয়াৰ অফ পানিছমেণ্ট লছ অফ প্ৰপাৰ্টি লছ অফ অনাৰ এটচেট্ৰা দেন ইট ইজ কল কোর্সিভ পাৱাৰ যে ইয়াক ভীতিমূলক ক্ষমতা বুলি কোৱা হ'ব যেতিয়া ভয় দেখুৱাই আমি আনৰ আচৰণক নিয়ন্ত্ৰণ কৰিবলৈ বিচাৰোঁ এইটো সাধাৰণতে আমি নিগেটিভ ক্ষমতা বুলি ক'ব পাৰোঁ কাৰণ নেতিবাচক ক্ষমতাহে হ'ব ইয়াত কাৰণ ই কেতিয়াও দুজন ব্যক্তিৰ মাজৰ সম্পৰ্কক এটা ভাল ধৰণেৰে আগবঢ়াই লৈ যাব নোৱাৰে আন কথাত ভয়েৰেহে এই ক্ষমতাক প্ৰয়োগ কৰা হয় দ্বিতীয়তে আমি ক'ব পাৰোঁ ইণ্ডাক্টিভ পাৱাৰ নিগমন ক্ষমতা যে ৱেন এন ইণ্ডিভিজুৱেল ট্ৰাই টু ইনফ্লুয়েঞ্চ দ্য বিহেভিয়াৰ অফ আদাৰ ইণ্ডিভিজুৱেলছ or try to fulfill his interest over other individuals with the help of price, then their power relationships are called as inductive power. Nigamon khamata ke dia abo jetia puraskaror lobh dekhuai ejon byaktiye an ejon byaktir hotuai kono eta kam korabo bisare koribo bisare tetia iyak nigamon khamata buli kua hoy উদাহৰণস্বৰূপে আমি বাতৰি কাকত এটাৰ প্ৰতিষ্ঠানৰ কথা উল্লেখ কৰিব পাৰোঁ যে আমি সকলোৱে জানো কিছুমান বাতৰি কাকতে চৰকাৰী কাম কাজক বিভিন্ন ধৰণেৰে সমালোচনা কৰে আৰু চৰকাৰে তেনেকুৱা বাতৰি কাকতৰ সমালোচনাৰ পৰা সদায় হাত সাৰিবলৈ বিচাৰে আৰু যেতিয়াই চৰকাৰী পক্ষই সেই বাতৰি কাকতৰ প্ৰতিষ্ঠানটোক বেছিকৈ বিজ্ঞাপন দিয়াৰ লোভ দেখুৱাই বা আন পুৰস্কাৰৰ লোভ দেখুৱাই তেনেকুৱা সমালোচনামূলক প্ৰবন্ধ প্ৰকাশৰ পৰা তেওঁলোকক বিৰত ৰাখিব পাৰে তেতিয়াই তেওঁলোকৰ মাজৰ যি ক্ষমতাৰ সম্পৰ্ক হ'ব তাক নিগমন ক্ষমতা বুলি কোৱা হয় আন কথাত নিগমন ক্ষমতা হ'ল এনেকুৱা এক ক্ষমতা যি ক্ষমতাত পুৰস্কাৰৰ লোভ জড়িত হৈ থাকে আৰু যিজন ব্যক্তিয়ে আনৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰিব তেওঁলোকৰ ক্ষমতা প্ৰয়োগৰ দিশত সদায় এটা স্বাৰ্থ নিহিত হৈ থাকে তৃতীয়তে আমি আন এক ধৰণৰ ক্ষমতাৰ কথা উল্লেখ কৰিব পাৰোঁ য'ত কোনো ধৰণৰ শাস্তিৰ ভয় বা পুৰস্কাৰৰ লাভৰ আশা জড়িত হৈ নাথাকে যে এজন ব্যক্তিয়ে যেতিয়া আন এজন ব্যক্তিৰ পৰা কোনো ধৰণৰ ভয় নোহোৱাকৈ ভয় নোখোৱাকৈ বা পুৰস্কাৰৰ লাভৰ আশা নকৰাকৈও কাম এটা কৰি দিয়ে তেতিয়াও তেওঁলোকৰ মাজত ক্ষমতাৰ সৃষ্টি হ'ব পাৰে একেবাৰে সৰু কথা এটা আমি সকলোৱে জানো আপোনালোকেও নিশ্চয় জানে যে কোনো এটা কাৰ্যালয়ত যেতিয়া তলতীয়া কৰ্মচাৰী এজনে ওপৰৱলা বিষয়াজনে কোনো নিৰ্দেশ বা ভয় বা পুৰস্কাৰৰ লোভ নেদেখুৱা স্বত্বেও কোনো এটা কাম কৰি দিব তেতিয়াই এনেকুৱা ধৰণৰ ক্ষমতাৰ সৃষ্টি হয় আৰু এই ক্ষমতাকে কোৱা হয় ৰিয়েকশ্যনেল পাৱাৰ প্ৰতিক্ৰিয়া সম্পৰ্কীয় ক্ষমতা কাৰণ এই প্ৰতিক্ৰিয়া সম্পৰ্কীয় ক্ষমতা এইকাৰণে কোৱা হয় যে ইয়াত ভৱিষ্যতৰ প্ৰতিক্ৰিয়াৰ প্ৰতিহে লক্ষ্য ৰখা হয় আন কথাত বৰ্তমানৰ স্বাৰ্থত
কথা না ভাবি যেতিয়া এজন ব্যক্তিয়ে তেওঁৰ ভৱিষ্যতৰ কোনো লাভালাভ বা স্বাৰ্থসিদ্ধিৰ কথা অনুভৱ কৰি আন এজন ব্যক্তিৰ আদেশ ভয় পুৰস্কাৰ নোহোৱা সত্ত্বেও কামটো কৰি দিয়ে তেতিয়াই তেওঁলোকৰ মাজৰ যি ক্ষমতাৰ সম্পৰ্ক সেয়া প্ৰতিক্ৰিয়া সম্পৰ্কীয় ক্ষমতা বুলি কোৱা হয় ইন দিছ পাৱাৰ ৰিলেশ্যনছ দেৰ ইজ ন' প্লেচ ফৰ পানিছমেণ্ট অৰ প্ৰাইজ গ্ৰীড ইট ইজ এক্সাৰচাইজ থিংকিং এবাউট ফিউচাৰ প্ৰফিট হুইচ মে অৰ মে নট বি ফুলফিলড যে যিটো পৰিপূৰ্ণ হ'বও পাৰে নহ'বও পাৰে ইয়াৰ পিছত আমি ক'ব পাৰোঁ প্ৰতিবন্ধকতাৰ ক্ষমতা ইম্পেডিমেণ্ট পাৱাৰ যে ৱেন এ পাৰ্চন ট্ৰাই টু ফুলফিল হিজ এম অৰ ইণ্টাৰেষ্ট বাই হেম্পাৰিং দ্য ইণ্টাৰেষ্ট অফ আদাৰ্ছ দেন ইট ইজ কল ইম্পেডিমেণ্ট পাৱাৰ যে যেতিয়াই আমি এজন ব্যক্তিৰ স্বাৰ্থত ব্যাঘাত জন্মাই নিজৰ স্বাৰ্থসিদ্ধিৰ বাবে কাম কৰিম তেতিয়া ইয়াক প্ৰতিবন্ধকতাৰ ক্ষমতা বুলি কোৱা হয় উদাহৰণস্বৰূপে কোনো এজন বিভাগীয় মুৰব্বীয়ে যেতিয়া তেওঁৰ তলতীয়া কৰ্মচাৰী এজনৰ পৰা আপত্তিবিহীন প্ৰমাণ পত্ৰ লৈ তেওঁৰ কোনো কাম বা তেওঁ চাকৰিৰ পৰা বৰখাস্ত কৰি দিয়ে তেতিয়া তেওঁলোকৰ মাজৰ যি ক্ষমতাৰ সম্পৰ্ক হ'ব ইয়াক প্ৰতিবন্ধকতাৰ ক্ষমতা বুলি কোৱা হয় ইয়াৰ পিছত আমি পাম যে ভয় পুৰস্কাৰৰ লোভ প্ৰতিবন্ধকতা বা প্ৰতিক্ৰিয়া কোনো এটা দিশেই নাই তথাপিও ক্ষমতা প্ৰয়োগ হ'ব পাৰে সেয়া হ'ল ক্ষমতাৰ প্ৰদৰ্শিত সম্পৰ্ক যে যেতিয়া এজন ব্যক্তিক উপৰোক্ত আটাইকেইটা দিশ নথকা স্বত্বেও তেওঁলোকৰ মাজত ক্ষমতাৰ সৃষ্টি হয় তেতিয়াই দুইজন ব্যক্তিৰ মাজৰ সম্পৰ্কক ক্ষমতাৰ প্ৰদৰ্শিত সম্পৰ্ক বুলি কোৱা হয় ইয়াত আমি এটা কথাই মনত ৰাখিব লাগিব যে প্ৰদৰ্শিত ক্ষমতাৰ সম্পৰ্কত সদায় যুক্তিয়েহে স্থান লাভ কৰে যে ৱেন পাৱাৰ ইজ বেষ্ট অন ৰিজন দেন ইট ইজ কল পাৰ্চুৱেচিভ পাৱাৰ ৰিলেশ্যনশ্বিপ আন কথাত যুক্তিৰ ওপৰত আধাৰিত হৈ প্ৰভাৱিত হৈ যেতিয়া এজন ব্যক্তিয়ে আন এজন ব্যক্তিৰ আদেশ মানি চলিব বা কাম এটা কৰি দিব তেতিয়া তেওঁলোক দুজন ব্যক্তিৰ মাজৰ সম্পৰ্কই হ'ব ক্ষমতাৰ প্ৰদৰ্শিত সম্পৰ্ক ইয়াৰ পিছত আমি ক'ব পাৰোঁ এট্ৰেক্টিভ পাৱাৰ সন্মোহিনী ক্ষমতা এই শব্দটোৱে আমাক কৈ আছে যে যেতিয়া এজন ব্যক্তিৰ গাত থকা ব্যক্তিত্ব গুণ সন্মোহিনী গুণ চৰিত্ৰ ইত্যাদিয়ে আমাৰ আচৰণক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় তেতিয়াই আমাৰ আৰু সেই ব্যক্তিজনৰ বা সেই দুজন ব্যক্তিৰ মাজৰ যি সম্পৰ্ক সেয়াক হ'ব সন্মোহিনী ক্ষমতা উদাহৰণস্বৰূপে মহাত্মা গান্ধী শচীন তেণ্ডুলকাৰ ইত্যাদি আদৰ্শ ব্যক্তিসকলে সদায় নিজৰ ব্যক্তিত্বৰ জৰিয়তে এচাম অনুগামী লোকৰ সৃষ্টি কৰিছিল আন কথাত তেওঁলোকে তেওঁলোকৰ ব্যক্তিত্ব গুণ মোহিনী শক্তি আদিৰ জৰিয়তে মানুহক প্ৰভাৱিত কৰিব পাৰিছিল আৰু সেই ধৰণৰ ক্ষমতাই হ'ল সন্মোহিনী ক্ষমতা আৰু একেবাৰে শেষত আমি ক'ব পাৰোঁ লিগেল পাৱাৰ ৰিলেশ্যনশ্বিপ যে ক্ষমতাৰ বৈধ সম্পৰ্ক বা বৈধ ক্ষমতাৰ সম্পৰ্ক এই ক্ষমতাত আমি সদায় দুটা দিশ মনত ৰাখিব লাগিব প্ৰথম হ'ল যিজন ব্যক্তিয়ে ক্ষমতা প্ৰয়োগ কৰিব তেওঁৰ ক্ষমতা প্ৰয়োগৰ বৈধ অধিকাৰ থাকিব লাগিব দ্বিতীয়তে যাৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰা হ'ব তেওঁৰ ক্ষমতা প্ৰয়োগৰ বৈধ অধিকাৰ থাকিব লাগিব যে আমি মই আকৌ এবাৰ কৈ দিছোঁ যে যিজন ব্যক্তিয়ে ক্ষমতা প্ৰয়োগ কৰিব তেওঁৰ ক্ষমতা প্ৰয়োগৰ বৈধ অধিকাৰ থাকিব লাগিব দ্বিতীয়তে যাৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰা হয় তেওঁলোকে ক্ষমতা প্ৰয়োগকাৰী ব্যক্তিৰ বৈধ অধিকাৰক স্বীকৃতি দিব লাগিব আৰু মানিব লাগিব কি হ'ল যে দ্য পাৰ্চন দোজ হু এক্সাৰচাইজ পাৱাৰ হি অৰ চি মাষ্ট হেভ লিগেল ৰাইটছ টু এক্সাৰচাইজ ইট এণ্ড ছেকেণ্ডলি দোজ অভাৰ হোম ইট ইজ এক্সাৰচাইজ দে মাষ্ট অবে এণ্ড ৰিকগনাইজ ইট এটা উদাহৰণৰ সৈতে আমি এইটো আলোচনা কৰোঁ ধৰি লওক এজন ডক্টৰৰ ওচৰলৈ আমি গৈছোঁ ডক্টৰজনক আমি সদায় মানিছিলোঁ যে তেখেতে আমাৰ চিকিৎসা কৰিব পাৰে গতিকে আমি তেখেতৰ বৈধ অধিকাৰক স্বীকৃতি দিছোঁ ঠিক একেদৰে ডক্টৰজনৰো বৈধ অধিকাৰ থাকিব লাগিব তেওঁ সঁচা অৰ্থ ডক্টৰ হ'ব লাগিব তেতিয়াহে তেওঁ আমাক চিকিৎসা কৰিব পাৰিব গতিকে আমি বুজি পাওঁ যে ক্ষমতা প্ৰয়োগকাৰী ব্যক্তি সদায় বৈধ অধিকাৰ থাকিব লাগিব আৰু যাৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰা হয় তেওঁলোকে ক্ষমতা প্ৰয়োগকাৰী ব্যক্তিৰ বৈধ অধিকাৰক স্বীকৃতি দিব লাগিব প্ৰিয় শিক্ষাৰ্থীসকল এনেদৰে আমি ক'ব পাৰোঁ যে ক্ষমতাৰ বিভিন্ন বিভাগ আছে যি বিভাগৰ জৰিয়তে আমি বা সমাজত বিভিন্ন সময়ত বিভিন্ন ব্যক্তিয়ে
বিভিন্ন ধরনের নিজের প্রভাব বিস্তার করব পারে গতিকে আমি আশা রাখিম যে এই বিভাগসমূহ অধ্যয়ন করে আপনাদের নিশ্চয় ক্ষমতার বৈশিষ্ট্য সংজ্ঞা ইত্যাদির সম্পূর্ণ আভাস লৈ নিজকে ক্ষমতার বিষয়ে অধিক জানিবলৈ আগ্রহী হব ধন্যবাদ